নমস্কার, মোৰ নাম শ্ৰীমা দেৱী ডেকা, গাঁও কঠোৰা। মই এশ দিনৰ এম এছ এম ইৰ অধীনত মধ্যপাণ্ডুৰী উইভিং সমবায় সমিতি লিটিমেন অধীনত 15 দিনৰ ডিজাইনৰ প্ৰশিক্ষণ কৰিছোঁ। উক্ত প্ৰশিক্ষণৰ পৰা মই বহুতো শিকিছোঁ। ডিজাইন বনোৱা, পেটন বনোৱা, ৰং মিলোৱা, গ্ৰাফ বনোৱা শিকিছোঁ। প্ৰথমতে মই কাপোৰৰ পৰাই ডিজাইন চাই কাপোৰ বনাইছিলোঁ। এতিয়া মই নিজে গ্ৰাফ বনাই কাপোৰত তুলিব পৰা হৈছোঁ। বজাৰত বিক্ৰী কৰোঁ আৰু এতিয়া মই মোৰ মাহিলী ইনকাম 1000 টকাৰ উপাৰ্জন কৰিছিলোঁ। এতিয়া মই 2000 টকা উপাৰ্জন কৰোঁ। এশ দিনৰ এম ইৰ অধীনত প্ৰশিক্ষণ কৰি মই বহুতো লাভৱান হৈছোঁ। সেইকাৰণে চৰকাৰক ধন্যবাদ জনাইছোঁ। নমস্কাৰ।